অসমৰ মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডাৰী পৰীক্ষা অনুষ্ঠিত কৰা নকৰা বিষয়টোক লৈ আজি দিছপুৰত এখন উচ্চ পৰ্যায়ৰ আমাৰ এখন সভা অনুষ্ঠিত হয়। এই সভাত অসম চৰকাৰৰ শিক্ষা বিভাগ, স্বাস্থ্য বিভাগ, সেবা, হায়াৰ ছেকেণ্ডাৰী এডুকেশ্যন কাউন্সিলৰ লগত সদৌ অসম ছাত্ৰ সন্থা আৰু নিখিল বড়ো ছাত্ৰ সন্থাৰ প্ৰতিনিধি, অসম সাহিত্য সভা আৰু বড়ো সাহিত্য সভাৰ প্ৰতিনিধি, আসাম একাডেমিক কাউন্সিল, সদৌ অসম শিক্ষক সন্থা, মাধ্যমিক শিক্ষক সন্থা আদি কৰি বহুকেইটা প্ৰতিনিধিত্বকাৰী সংগঠনৰ লগত আমি দীৰ্ঘ সময় ধৰি বিষয়টো পৰ্যালোচনা কৰোঁ। আৰু এই সভাতে অসম চৰকাৰৰ স্বাস্থ্য বিভাগে গোটেই কোভিড পৰিস্থিতিটোৰ ওপৰত এটা প্ৰেজেণ্টেশ্যন, এটা উপস্থাপনা তেওঁলোকে আগবঢ়ায় আৰু তেওঁলোকে আমাক জনায় যে মে' জুন মাহটোতে আমাৰ যিসকল শূন্যৰ পৰা ১৮ বছৰ বয়সলৈকে থকা যিটো জনসংখ্যা, তেওঁলোকৰ যথেষ্ট সংখ্যক লোক কোভিডত আক্ৰান্ত হৈছে আৰু ইয়াৰ পাৰ্চেণ্টেজ হিচাপত শতকৰা হাৰত আমাৰ যিমান লোক কোভিডত আক্ৰান্ত হৈছে তাৰে 14% লোক এই বয়স গ্ৰুপৰ মাজৰ পৰা হৈছে। যদি 11-18 বছৰ বুলি চোৱা যায় তেতিয়াহ'লে এই সংখ্যাটো হ'ব 10%। কোভিড পৰিস্থিতিটো বৰ্তমান সামগ্ৰিকভাৱে অসমত ই এতিয়াও কিছু উন্নতি যদিও দেখা গৈছে যে ইয়াত পজিটিভিটি পাৰ্চেণ্টেজটো 2-3 মাজলৈকে আহিছে, যদিও অসমৰ কিছুমান জিলাত পৰিস্থিতিটো এতিয়াও অতি উদ্বেগজনক হৈ আছে। উদাহৰণস্বৰূপে আমাৰ কাছাৰ জিলা, গোলাঘাট জিলা, মৰিগাঁও জিলা, গোৱালপাৰা জিলা, যোৰহাট, এই জিলাসমূহত পৰিস্থিতিটো ইয়াত কোভিড পজিটিভিটিৰ শতকৰা হাৰটো এতিয়াও 4-ৰ ওপৰত আছে, ক'ৰবাত ক'ৰবাত 5 আৰু 6-ৰ মাজত আছে। গতিকে এনেকুৱা এটা পৰিস্থিতিত পৰীক্ষা অনুষ্ঠিত কৰা সম্পৰ্কে তেওঁলোকে কৈছে যে পৰিস্থিতি পৰীক্ষা অনুষ্ঠিত কৰাৰ কাৰণে অনুকূল নহয়। গতিকে তেওঁলোকে দিয়া প্ৰতিবেদনৰ ওপৰত ভিত্তি কৰি আৰু আমি এইটো তেওঁলোকৰ পৰা জানিব বিচাৰিছিলোঁ যে আপোনালোকে কেতিয়া আশা কৰিব পাৰে যে আপোনালোকে এটা আমাক ক'ব পাৰিব যে পৰীক্ষা পতা সম্পৰ্কে এটা নিৰ্দিষ্ট ছিগনেল কেতিয়ালৈ দিব পাৰে বুলি কওঁতে তেওঁলোকে জনাইছে যে জুলাই মাহৰ তৃতীয় সপ্তাহৰ আগত আমি নিৰ্দিষ্ট কোনো কথা ক'ব নোৱাৰোঁ আৰু আমাৰ পৰিস্থিতিটো হ'ল আমি জুলাই মাহলৈকে ৰখিব নোৱাৰোঁ পৰীক্ষা পাতিম নে নাপাতিম এই বিষয়ে সিদ্ধান্ত লোৱাৰ কাৰণে। সেইকাৰণে আজি সকলোৰে সহমত সাপেক্ষে আমি এনেকুৱা এটা সিদ্ধান্তত উপস্থিত হৈছোঁ যে এই 2021 বৰ্ষৰ মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ পৰীক্ষা অনুষ্ঠিত নহ'ব। মই পুনৰ সকলোকে জনাব বিচাৰিছোঁ যে কোভিড পৰিস্থিতিৰ কাৰণে সংক্ৰমণৰ হাৰটো এতিয়াও নিয়ন্ত্ৰিত নোহোৱাৰ পৰিপ্ৰেক্ষিতত 2021ৰ মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ পৰীক্ষা আমি এইবাৰ অনুষ্ঠিত কৰিবলৈ সক্ষম নহ'ম, অৰ্থাৎ পৰীক্ষা অনুষ্ঠিত নহ'ব। ইয়াৰ বিকল্প হিচাপে কি আৰ্হিত আমি ছাত্ৰ ছাত্ৰীসকলক, পৰীক্ষাৰ্থীসকলক, তেওঁলোকক আমি নম্বৰ দি তেওঁলোকৰ ফলাফল আমি ঘোষণা কৰিম, তাৰ কাৰণে অহাকালিলৈ আমি 2খন কমিটি গঠন কৰিম, এখন মেট্ৰিক পৰীক্ষাৰ কাৰণে আৰু এখন উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ কাৰণে। আৰু এই কমিটিকেইখনলৈ মেণ্ডেট থাকিব যে তেওঁলোকে এটা সপ্তাহৰ ভিতৰত তেওঁলোকে এটা মডেলিটিজ, এটা ফৰ্মুলা যে বা পদ্ধতি কি ধৰণে ৰেকৰ্ড বেছ, আমাৰ স্কুলসমূহত যি ৰেকৰ্ড আছে আৰু সেৱা তথা কাউন্সিলৰ হাতত যি ৰেকৰ্ড আছে সেই ৰেকৰ্ডৰ ওপৰত ভিত্তি কৰি তেওঁলোকে নম্বৰ দি পৰীক্ষাৰ ফলাফল ঘোষণা কৰাৰ ফৰ্মুলাটো এসপ্তাহৰ ভিতৰত দিব। আৰু আজি এইটো সিদ্ধান্ত হৈছে যে 31 জুলাইৰ ভিতৰত কাউন্সিল আৰু আমাৰ সেৱা ফলাফল 31 জুলাইৰ ভিতৰত ঘোষণা কৰিব লাগিব। আৰু কৰিবৰ কাৰণে আজি যিহেতু ইয়াত আমাৰ কাউন্সিলৰ প্ৰতিনিধিও আছিল, সেৱাৰ প্ৰতিনিধিও আছিল, তেওঁলোকে কৈছে এসপ্তাহৰ ভিতৰত যদি আমাক ফৰ্মুলা দি দিয়ে তেতিয়াহ'লে আমি 31 জুলাইৰ ভিতৰত আমি ফলাফল ঘোষণা কৰিবলৈ সক্ষম হ'ম। তো আজি এই সিদ্ধান্তকেইটা হৈছে যে এটা অসামান্য পৰিস্থিতি বিৰাজ কৰিছে, অসামান্য পৰিস্থিতিত
এই সিদ্ধান্ত আমি গ্রহণ করিব লগা হল আৰু যাতে ছাত্র ছাত্রী সকলে অধিক উৎকণ্ঠাৰ মাজত থাকিব নালাগে তেওঁলোকৰ এটা উজ্জ্বল ভৱিষ্যৎ আছে তেওঁলোকৰ এটা শিক্ষা বছৰ যাতে হানি হ'ব নালাগে আৰু শিক্ষা বছৰ ক্ষতি নোহোৱাকৈ আৰু লগতে তেওঁলোকৰ যাতে স্বাস্থ্য সুৰক্ষিত থাকে তাৰ প্ৰতি দৃষ্টি ৰাখি আজিৰ সভাৰ এইখিনি সিদ্ধান্ত হৈছে আৰু মই এইখিনি সিদ্ধান্ত আপোনালোকৰ আগত সদৰি কৰিছো প্ৰকাশ কৰিছো না এটো কমিটি এটা ফর্মুলা দিব নিশ্চিতভাবে সকলকে উন্নীত করার কথাটো ইয়াত আহা নাই বা তেনেকুৱা কোনো সিদ্ধান্ত গঠন হোৱা নাই অহা কালিলে দুখন কমিটি গঠন হব সেই কমিটিখনে কেনে ধরনের নম্বর দিব সেটো রূপরেখাটো রেকর্ড বেস কোনো কোনো সাবজেক্টিভ বা ধ্যান ধারণার উপর নহয় আমার শিক্ষা বিভাগের আগত স্কুল সমূহত যে তথ্য আছে রেকর্ড আছে সেবা আর কাউন্সিলর লগত যে রেকর্ড আছে সেই রেকর্ডের উপর ভিত্তি করে নম্বর দিব 31 জুলাইর ভিতর ফলাফল ঘোষণা করা হবো কিন্তু এখানে একটা প্রশ্ন হয়েছে যে 5-10 বছর পিছত যদি তেওঁলোকে কলেজের কারণে এপ্লাই করব লাগা ইউজিসির নর্মস অনুসারে হাই স্কুল শিক্ষান্ত পরীক্ষার আর হাই সেকেন্ডারি পরীক্ষা যথেষ্ট নম্বর গুরুত্ব আছে রিজাল্ট টু রিজাল্টে মই কৈছো যে যি নম্বর দিব সেটা রেকর্ড বেস নম্বর কোনো ধ্যান ধারণা বা কোনো সাবজেক্টিভলি এই নম্বর দিয়া নহয় রেকর্ড বেস আমি যথেষ্টখিনি অনুসন্ধান করেছো আমার শিক্ষানুষ্ঠান সমূহের লগত তথ্য আছে রেকর্ড আছে সেবার লগত কাউন্সিলর লগত রেকর্ড আছে সেই রেকর্ডের উপর বেস করে পেলে নম্বর দিব কিন্তু তার ফর্মুলাটো আমার এখন খুব ভাল উচ্চ ক্ষমতা সম্পন্ন আর কার্যক্ষম ইফিসিয়েন্ট কমিটি এখনে সেই ফর্মুলাটো ঘোষণা করব সেটো অহা 7টা দিনের ভিতর সেই ফর্মুলাটো আমি ঘোষণা করব নিশ্চিত হবে না।